অৰিতিমতে মই জনাইছো যে মহানগৰী গুৱাহাটী বিহু সন্মিলনৰ উদ্যোগত লতাখিল খেলপথাৰত আয়োজন হৈছে ৰঙালী বিহু আৰু ইতিমধ্যে আমি পুনপতে সম্প্ৰচাৰ অব্যাহত ৰাখিছো বনাই থকা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে যত আজি অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি পুনপতে সম্প্ৰচাৰৰ বাবে পুনৰ লৈ গৈছো বলেন উপস্থিত আছে আমাৰ সৈতে বলেন আৰু এয়া লতাখিলৰ পৰা পুনপতে সম্প্ৰচাৰ আজি লতাশিল বিহু সন্মিলনৰ পতাকা উত্তোলন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বলেন আছে আমাৰ সৈতে বলেন আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু লতাশিলত লতাশিলৰ পৰা ইয়াৰ আমাৰ পোনপটীয়া সম্প্ৰচাৰ অব্যাহত আছে য'ত আজি পতাকা উত্তোলন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আন আন আজি কাৰ্যসূচী কিবা আৰু কি থাকিব আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ বলে আৰু ফালে মহানগৰীৰ জজ ফিল্ডত আছুৰ উদ্যোগত অনুষ্ঠিত হৈছে মুকলি বিহু মুকলি বিহুৰ অনুষ্ঠানত ৰাজ্যৰ সাংস্কৃতিক জগতৰ বহুসংখ্যক শিল্পীৰ লগতে বহুসংখ্যক বিশিষ্ট লোকে আজি অংশগ্ৰহণ কৰিব আমি এই মুহূৰ্তত লৈ যাম আপোনালোকক জজ ফিল্ডলৈ য'ত আজি আছুৰ উদ্যোগতো অনুষ্ঠিত হৈছে মুকলি বিহু মুকলি বিহু উপলক্ষে ৰাজ্যৰ সাংস্কৃতিক জগতৰ বহুসংখ্যক শিল্পীয়ে আজি অংশগ্ৰহণ কৰিব বহুসংখ্যক বিশিষ্ট লোকে আজি অংশগ্ৰহণ কৰিব আৰু ঐতিহ্যমণ্ডিত জজেছ ফিল্ডত যিহেতু পূৰ্বৰ পৰা আছুৰ উদ্যোগত অনুষ্ঠিত হৈ আহিছে মুকলি বিহু য'ত অসমৰ সেই পৰম্পৰা ধৰি ৰখাৰ এক অসমীয় চেষ্টা সদৌ অসম ছাত্ৰ সন্থাৰ যিটো কংক্ৰিটৰ মহানগৰীৰ যিসকল লোক ঘৰলৈ যাব নোৱাৰে তেওঁলোকে বা কৰ্মসূত্ৰৰ যিসকল ইয়াতে থাকিবলগীয়া হ'ল তেওঁলোকে আছুৰ এই বিহুতে আহি মুকলি মনেৰে বিহু মাৰে বিহু মৰা আমি এই কাৰ্যসূচী আমি আপোনালোকক দেখুৱাই যাম ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ৰঙালী আদৰাৰ এই ব্যাপক প্ৰস্তুতি পৰিলক্ষিত হৈছে ইতিমধ্যে আমি দেখুৱাইছোঁ যে লতাশিলতো তেনেকৈ বনাই থোৱা আয়োজন চলিছে আজি বিহু আৰু ইতিমধ্যে পতাকা উত্তোলন কৰে লতাশিল বিহু সন্মিলনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমান্তৰালভাৱে আমি জনাইছোঁ যে এইবাৰ মুখ্যমন্ত্ৰী যি ঘোষণা কৰিছিল যে 10 বছৰ পুৰণি যিসমূহ বিহু কমিটি আছে সেইসমূহক চৰকাৰৰ তৰফৰ পৰা 1.5 কোটি টকা সাহাৰ্য প্ৰদান কৰা হ'ব আৰু চান্দা সংস্কৃতি বন্ধৰ এক চেষ্টা চলিছিল যাতে কোনো ধৰণৰ চান্দা সংস্কৃতিয়ে গ্ৰাস কৰিব নোৱাৰে অসমৰ এই পৰম্পৰা তাৰ এক চেষ্টা আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যতে আজি গৰু বিহুৰ দিনাখনো এনেদৰে প্ৰতিকূল বতৰকো নেওচি সকলো ৰাইজ ওলাই অহা পৰিলক্ষিত হৈছে আৰু নিজৰ মনৰ আনন্দত এফাকি বিহু জুৰি এনেদৰে বিহু গানত গাই নৃত্যত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু কৃষিজীৱী অসমীয়াৰ প্ৰাণৰো প্ৰাণ বাপতি খাহুন বিহুক লৈ আজি উজনিৰ পৰা নামনিলৈ পাৰাপাৰহীন উৎসাহ সাতাবৰ্ষীয়া ৰীতি নীতি মানি কৃষিজীৱী ৰাইজে পালন কৰিছে গৰু বিহু গঞাৰ চোতালে চোতালে পৰিলক্ষিত হৈছে গৰু বিহুৰ আচল মাদকতা গৰু বিহুৰ দিনাই গৃহস্থই নৈত পথাৰ বা পুখুৰীত আটোমটোকাৰিকৈ গা ধুৱাই গুধৰ গাত মাহ হালধিৰ মিহি মিশ্ৰণ সানি দিয়ে লাও বেঙেনা হালধি ধুৱাই গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰে লগতে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপে সৰু তই হবি বৰ বৰ গৰু এই মধুৰ স্থানতে সন্ধিয়া দীঘলতি আৰু মাখিয়তিৰে গৰুৰ গা কোবোৱাৰ কথাও গৰু বিহুৰে এক অভিন্ন অংগ সন্ধিয়া পথাৰৰ পৰা ঘৰলৈ ঘূৰি অহাৰ পিছত গৰুক নতুন পঘাৰে বন্ধা হয় গধূলি গোহালিৰ একোণত খেৰ বিলঙনি তুঁহগুৰি মাখিয়তি আদিৰে জুই জ্বলাই গৰুৰ আগত তাৰ ধোঁৱা বিচনীৰে বিচি দিয়া হয় ইয়াকে জাগ দিয়া বুলিও কোৱা হয় লগতে গৃহস্থই গৰুক খোৱা বোৱা আজি বিহুৰ পিঠা প্ৰতিকূল বতৰৰ মাজতো ৰাজ্যৰ বিভিন্ন প্ৰান্তত গৰুক গা ধুৱাবলৈ নৈ বিল পুখুৰীত ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আছুৰ এই জজ ফিল্ডৰ কাৰ্যসূচীৰ মাজলৈ আমি পোনপটীয়াকৈ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক জয়ন্ত মাধৱ গোস্বামী তাত উপস্থিত আছে জয়ন্ত ৰঙালী বিহুৰ শুভেচ্ছা আপোনালৈ জনাইছোঁ জজেছ ফিল্ডত আপুনি উপস্থিত আছে আৰু মুকলি বিহুৰ কাৰ্যসূচী আমি আপোনাৰ পৰা আজি জানিব বিচাৰিছোঁ কেনেধৰণে আয়োজন কৰা হৈছে কেনেধৰণৰ পৰিৱেশ জজ ফিল্ডত
নিশ্চয় রশ্মিতা রশ্মিতা আপনার মই রঙালী বিহুর উলগ জানাইছো আজি স্টুডিওর মজিয়ার পৰা নহয় জজ খেলপথারর বাকুরির পৰা আপনার লগতে সমূহ অসমবাসী রাইজক আকৌ এবার রঙালী বিহুর আন্তরিক উলগ জানাইছো রশ্মিতা এক অনন্য পরিবেশ এই মুহূর্তত ১৯৮২ সনের যে সাংস্কৃতিক শোভাযাত্রা সেই শোভাযাত্রায় ১৯৮৭ সনত মুকলি বিহুর রূপ লাভ করেছিল আর তেতিয়ার পৰাই ধারাবাহিক রূপে সদৌ গুয়াহাটী ছাত্র সন্থার উদ্যোগত এই বর্ণাঢ্য কার্যসূচীর আয়োজন করা হয়েছে রশ্মিতা এক অনন্য পরিবেশ বিভিন্ন জাতি জনজাতি জনগোষ্ঠীর কৃষ্টি সংস্কৃতির মিলন ভূমিত পরিণত হয়েছে আজি জজ খেলপথারর বাকুরি কেইবাটাও কার্যসূচী অর্থাৎ দিনজোড়া কার্যসূচী আজি এই বিশাল আয়োজন করা হয়েছে মোর সতীর্থ ভিডিও জার্নেলিস্ট সঞ্জয় বুড়াই আপনার দেখাইছে নিউজ এইটিনের দর্শকসকলক দেখাইছে আর আজির এই কার্যসূচীর বিষয়ে নতুন বর্ষত কি পরিকল্পনা সকলো বিষয় জানিবলৈ এই মুহূর্তত মোর সুতরাং আছে সদৌ অসম ছাত্র সন্থার সভাপতি দীপাঙ্কনাথ ডাঙরিয়া ডাঙরিয়া আপনার রঙালী বিহু আর নববর্ষর শুভকামনা জ্ঞাপন করছো কি কব আজির এই শুভক্ষণত আমি অসমবাসী রাইজলে সদৌ অসম ছাত্র সন্থার তরফের রঙালী বিহুর উলগ জানাইছো বয়োজ্যেষ্ঠ সকলে সেবা জানাইছো আজি দুবছর বিরতির পিছত অসমৰ মানুহে মন খুলি বিহু উদযাপনের কাম আরম্ভ করেছে আজিরপরাই আজি গরু বিহু আর গরু বিহুর দিনাখনে আমি প্রত্যেকে সংকল্প লওক যে এইবার বিহু রঙেরে উপস্থিত পড়ক আর যেহেতু বিহু কৃষিভিত্তিক উৎসব অসমৰ সন্মানীয় কৃষক সকললৈ আমার আহ্বান আমি দুবছর যথেষ্ট পিছ পড়ি গলো কোভিডর কারণে আমি সময়ত কৃষি কার্য সম্পাদন করব পৰা নাই আর বহুতে আমি বহুত সমস্যার সম্মুখীন হলো সমস্যার জর্জরিত অসমবাসী তার মাজতো কিন্তু হেঁপাহর রঙালী বিহুটি আদরার এই প্রস্তুতি আমি পরবর্তী পাতর জয়ন্ত পুনর আপনার কাছে যাম কিন্তু এই মুহূর্তে আমি ধন্যবাদ জানাইছো আপনার আর জজ ফিল্ডের পর এই পনপতি সম্প্রচার আছে জয়ন্ত মাধবর সহযোগত মুকলি বিহু সদৌ অসম গুয়াহাটী ছাত্র সন্থার আর দেখবলে পাওয়া গেছে যে এনে ধরনের এই বিহুর যে মাদকতা সেয়া উখুনা রক্ষার এক প্রচেষ্টা হাতত